Hey guys, কি খবৰ আপোনালোকৰ আশা কৰো আপোনালোক সকলোৱে ভালে কুশলে আছে সো পলম নকৰি বলক আজিৰ এই ভিডিওটো কন্টিনিউ কৰো আমি সকলোৱে জানো যে পৃথিৱীৰ ভিতৰত সকলোতকৈ ডাঙৰ অৰণ্যখন হ'ল এমাজনৰ পৰা আমাৰ পৃথিৱীত যিমানবোৰ অক্সিজেন আছে তাৰ 20% অক্সিজেন অকল এমাজনৰ পৰা আহে আপোনালোকৰ কেতিয়াবা জানিবলৈ মন যায়নে ভাৰতৰ কোনজন ব্যক্তিয়ে প্ৰথম কাৰ লৈছিল ভাৰতৰ প্ৰথমজন কাৰ লোৱা ব্যক্তি হ'ল মিষ্টাৰ জামছেদজি টাটা তেখেত হ'ল ভাৰতৰ প্ৰথমজন কাৰ লোৱা ব্যক্তি আপুনি এই কথাটো আগতে গম পাইছিলনে নিশ্চয় তলত কমেন্ট কৰি জনাব আপুনি জানেনে পৃথিৱীত এনেকুৱা এবিধ জীৱ আছে যিয়ে জন্মৰ পিছতো 2 মাহলৈ শুই থাকে হয় ভালুক হ'ল একমাত্ৰ জীৱ যিয়ে জন্মৰ পিছতো 2 মাহলৈ শুই থাকে আমি সকলোৱে কোকা-কোলা কোম্পানীৰ বিষয়ে জানো এবাৰ এই কোকা-কোলাৰ যি সিক্ৰেট ৰেচিপি কোকা-কোলা বনোৱাৰ সেই ৰেচিপিটো 3 জন লোকে চুৰ কৰিলে আৰু পিছত সেই 3 জন লোকে পেপসি কোম্পানীৰ লৈ কন্টেক্ট কৰিলে যে তেওঁলোকে বহু ধনৰ বিনিময়ত কোকা-কোলাৰ যি সিক্ৰেট ৰেচিপি হেতু বিক্ৰী কৰিব কিন্তু পেপসি কোম্পানীয়ে তেওঁলোকৰ কথাত ভুল নগৈ पहिली फुर्सत में निकल তেওঁলোকে কোকা-কোলা কোম্পানী আৰু FBI এই ঘটনা সন্দৰ্ভে অৱগত কৰিলে আৰু সেই যি 3 জন ব্যক্তিয়ে পেপসিৰ লগত কন্টেক্ট কৰিছিল কোকা-কোলাৰ ৰেচিপিটো দিবৰ কাৰণে সেই 3 জন ব্যক্তিও পিছত গ্ৰেপ্তাৰ হ'ল ডুবাইত থকা বুৰ্জ আল আৰব হ'ল এই পৃথিৱীত থকা একমাত্ৰ 7 ষ্টাৰ হোটেল আপুনি জানি আচৰিত হ'ব যিসকল মানুহে এই বুৰ্জ আল আৰব হোটেলখনত থাকিবলৈ যায় তেওঁলোকক ব্যৱহাৰৰ কাৰণে এটা 24 কেৰেট গোল্ডৰ iPad দিয়া হয় Oh my god! Wow! 1968 29 আগষ্ট সেই দিনটোত আমেৰিকাত এটা আজব ঘটনা হৈছিল সেই দিনটোত আমেৰিকাত যিমানবোৰ টিভি আছিল সকলোবোৰ তৎক্ষণাত শাটডাউন হৈ গৈছিল আৰু এই শাটডাউন হোৱাৰ পিছত 25 ছেকেণ্ডৰ কাৰণে এটা অদ্ভুত শব্দ সেই টিভিৰ পৰা ওলাই আছিল কিন্তু বহুত বিজ্ঞানীয়ে এই টিভিৰ সাউণ্ডটো ক'ৰ পৰা ওলাইছিল এটো ৰহস্য আজিলৈকে ভেদ কৰিব পৰা নাই বহুত মানুহে ভাবে যে এই সাউণ্ডটো কোনোবা দুষ্ট শক্তিৰ পৰা আহিছিল সো আজিৰ এই ভিডিওটোত এইখিনিয়ে যদি ভিডিওটো চাই ভাল লাগিল নিশ্চয় ভিডিওটো লাইক কৰিব আৰু আপোনাৰ ফ্ৰেণ্ডছ ফ্যামিলি মেম্বাৰৰ লগত শ্বেয়াৰ কৰিব আৰু তলত কমেন্ট নিশ্চয় কৰিব যে কেনেকুৱা লাগিল আজিৰ এই ফেক্টবোৰ যদি আপুনি প্ৰথমবাৰৰ কাৰণে আমাৰ এই চেনেলটো ভিজিট কৰিছে সো প্লিজ আমাৰ এই চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব তো আকৌ লগ পাম এটা নতুন ভিডিওৰ লগত নতুন টপিকৰ লগত তেতিয়ালৈ বাই বাই